হয় লোকসভা নিৰ্বাচনৰ দিন চমু চাপি অহাৰ লগে লগে বিজেপি দল আৰু অসম চৰকাৰে ব্যাপক তৎপৰতা বৃদ্ধি কৰিছে যোৰহাট লোকসভা সমষ্টিত যোৰহাট লোকসভা সমষ্টিত দহটা বিধানসভা সমষ্টি অন্তৰ্ভুক্ত হৈ আছে আৰু ইয়াৰ ভিতৰতে এটা অন্যতম বিধানসভা সমষ্টি হ'ল থাওৰা বিধানসভা সমষ্টি যিটো বৰ্তমান ডিম' সমষ্টি হিচাপে পৰিচিত হৈছে সমষ্টি পুনৰ নিৰ্ধাৰণৰ পিছত আৰু এই থাওৰা বিধানসভা সমষ্টিতে অহা বাৰ মাৰ্চত এই যি মই স্থানত আছোঁ এয়া হৈছে এই বাৰ মাৰ্চত এই স্থানতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই উপস্থিত হি আৰু ইয়াত বহু প্ৰায় ছশ কোটি টকাৰ বিভিন্ন প্ৰকল্প ইয়াত আধাৰশিলা কৰিব আৰু এই যি ডিমৌ ৰাইচাই স্থিত যিখন ডিমৌ গ্ৰাম্য ক্ৰীড়া ক্ৰীড়া খেলপথাৰ আছে সেই এই খেলপথাৰখন ইয়াত উদ্বোধন কৰিব মই দেখুৱাইছোঁ সুন্দৰকৈ বহু কোটি টকা ব্যয় ব্যয় সাপেক্ষে এই ক্ৰীড়া ক্ষেত্ৰখন ইয়াত নিৰ্মাণ কৰি নিৰ্মাণ কৰিলে আৰু তাৰপিছত অহা বাৰ মাৰ্চত এই ডিমৌ ৰাইচাই ক্ৰীড়া প্ৰকল্প উদ্বোধন কৰিব আৰু ইয়াৰ উপৰিও ইয়াত যি এই বিশাল পেণ্ডেল তৰিছে ইয়াত বহু সহস্ৰাধিক ইয়াত জনসমাগম হ'ব আৰু এই জনসভাৰ পৰাই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বাৰ মাৰ্চত সমগ্ৰ দি থাওৰা বিধানসভা সমষ্টিৰ প্ৰায় ছশ কোটি টকাৰ আঁচনি ইয়াত আধাৰশিলা কৰিব আৰু উন্মোচন কৰিব বহু প্ৰকল্প মই এই সন্দৰ্ভত জানিব বিচাৰিম ইয়াত একাংশ কৰ্মী আছে স্থানীয় ৰাইজ আছে কি কি হ'ব বাৰ মাৰ্চত হয় ধন্যবাদ আপোনালৈ আমাৰ ইয়াতে বাৰ মাৰ্চৰ দিনাখন বিশেষভাৱে আমাৰ এইখন যিখন ক্ৰীড়াক্ষেত্ৰ ৰাইচাইদ এই ক্ৰীড়াক্ষেত্ৰখন উন্মোচন কৰিব মানে উদ্বোধন কৰিব আমাৰ যশস্ব্ৰী প্ৰধান মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই আৰু ইয়াৰ লগে লগে আমাৰ ইয়াত উদ্বোধন আধাৰশিলা হ'ব যিটো আমাৰ খামোনৰ পৰা ধাৰ আলিলৈকে চৌত্ৰিছ কিলোমিটাৰ যি আমাৰ মুখ্য মেৰেন্দ্ৰস্বৰূপ ৰাস্তা এই ৰাস্তাটো আমাৰ চৌৰাশী কোটি টকাৰ ধাৰ্য কৰা হৈছে আৰু ইয়াৰ আধাৰশিলা কৰিব আৰু ইয়াৰ লগে লগে আধা আমাৰ ইয়াতে ইটা খুলি যিখন ব্ৰীজ তাৰ্টি ফ'ৰ কৰোঁ আমাৰ ইয়াৰ পৰা ডিমোৰ পৰা আমাৰ ডিব্ৰুগড়লৈ যাবলৈ মাত্ৰ আধা ঘণ্টা সময় পাম এই দলংখনৰ আধাৰশিলা কৰিব আৰু ইয়াৰ লগে লগে আমাৰ বলমাৰ যিখন দলং শিৱসাগৰলৈ যাবৰ কাৰণে আমাৰ পশ্চিমবান্দি যিটো সমস্যা আছিল সেই সমস্যাটো সমাধানৰ কাৰণে চৈধ্য কোটি টকাৰ সেই ব্ৰীজখনো আধাৰশিলা কৰিব ইয়াৰ লগে লগে আমি আপোনালোকক জনাওঁ যে আমাৰ প্ৰায় ইয়াতে এশ বিছটা জে এজ এমৰ চলি আছে মানে স্কীম এই স্কীমখিনি প্ৰায় আশী শতাংশ স্কীমে আমাৰ ইয়াতে উভ উদ্বোধন কৰিব আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ কিমানমান ইয়াত জনসমাগম হ'ব ইয়াত ইয়াত প্ৰায় বিছ হেজাৰ ওপৰত আমি টাৰ্গেট বান্ধিছোঁ আৰু সেইমতে ৰাইজে স্বতঃস্ফূৰ্তভাৱে আমাৰ এই সভালৈ আহিব আমি সঁচাকৈয়ে সুখী হৈছোঁ আমাৰ যোৱা উপ নিৰ্বাচনত আমাৰ জনপ্ৰিয় যুৱ নেতা আমাৰ প্ৰশান্ত বৰগোঁহাই ডাঙৰীয়া যেতিয়া ভাৰতীয় জনতা পাৰ্টিত যোগদান কৰিলে তাৰ তেখেতৰ যিটো ব বলিষ্ঠ নেতৃত্ব আৰু তেখেতৰ নেতৃত্বৰ যোগেদি গোটেই থাওৰা সমষ্টিটো এটা উন্নয়নৰ ধাৰা বৈছে আৰু সেই ধাৰা অব্যাহত আছে আৰু অহাৰ বাৰ তাৰিখে যিখন মুখ্যমন্ত্ৰী ডাঙৰীয়া শ্ৰদ্ধাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া আমাৰ এই সভালৈ আহিব এই সভাত ৰাইজে স্বতঃস্ফূৰ্তভাৱে আহিব লোকসভা নিৰ্বাচনত আৰু লোকসভা নিৰ্বাচনত আমি আজিৰ তাৰিখত আমি ক'ব পাৰোঁ প্ৰায় ত্ৰিছৰ পৰা চল্লিছ হাজাৰ ভোট আমাৰ থাওৰা সমষ্টিৰ পৰা আমি লিডিং দিম আমাৰ আমাৰ বৰ্তমানৰ সংসদ তপন কুমাৰ গগৈ ডাঙৰীয়াক আমি হাওৰা সমষ্টিৰ পৰা ত্ৰিছৰ পৰা পঁচিছ ত্ৰিছ হাজাৰ ভোটৰ আমাৰ হয় এইবিলাক কাৰ্যসূচী আঁচনি লৈ আপোনালোক আগবাঢ়িছে আঁচনি মানে নহয় একচুৱেলি আমাৰ কি হৈছে সমষ্টিটোত আঁচনি লৈ পিনে আমি কোনো ধৰণৰ ৰাজনীতি কৰাটো নিবিচাৰোঁ আৰু সেইধৰণৰ খোৱা নাই যিটো প্ৰকৃততে মানুহৰ প্ৰয়োজনীয় বস্তু ধৰক আজি ৰাস্তা পদূলি কথা আছে আজি এইটো এইটো ষ্টেডিয়ামত আমি আছোঁ ষ্টেডিয়ামত যিমানবিলাক মানুহে খেলা ধূলা কৰে উক্ত মানুহসকলৰ ল'ৰাবিলাকৰ খেলুৱৈসকলৰ যিটো আপোনালোকৰ ব্যৱস্থাত তেখেতসকলৰ প্ৰয়োজনীয়তা সেই প্ৰয়োজনীয়তা পূৰণৰ কাৰণে আজি আপোনালোকে দেখিছে এই ষ্টেডিয়ামটোত কিমান কোটি টকাৰ আজি ইয়াতে আৰম্ভণি হৈছে ৰাস্তাবিলাক আজিৰ পৰা ধৰক যিটো ব্যৱস্থা আছিলে মই স্থানীয় ৰাইজ বা যুৱক হিচাপেই কৈছোঁ আমাৰ সমষ্টিবাসীয়ে যিটো দেখিছো আৰু ধৰক সকলোৱে এতিয়া বিজেপি মুখী হৈছে কাৰণ উন্নয়নটো হৈছে তাৰমানে হয় এই সকলোৱে এই ধৰণে মতামত প্ৰকাশ কৰিছে আৰু মই পুনৰ দেখুৱাইছো সেই দৃশ্য যিখন ইয়াত খেলপথাৰ উদ্বোধন কৰিবহি প্ৰায় বিশ কোটি টকা ব্যয় কৰা হৈছে আৰু পূৰ্ব আগলৈ এক্সটেনশ্যন কৰি প্ৰায় পঞ্চল্লিছৰ পৰা পঞ্চাছ কোটি টকা ব্যয় কৰিব মই পুনৰ দেখুৱাইছোঁ ইয়াত কাৰ্যসূচী ৰূপায়ণ তেওঁলোকে কি ধৰণে কৰিব সম্পূৰ্ণ প্ৰস্তুতি চলাইছে মই পুনৰ জনাইছোঁ যে যোৱা যি উপ নিৰ্বাচন হৈছিলে থাওৰা সমষ্টিত সেই উপ নিৰ্বাচনৰ সময়ত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ঘোষণা সেই সময়তে প্ৰতিশ্ৰুতি দিছিলে যে যদিহে সুশান্ত বৰগোহাঁই জয়ী হয় তেন্তে ইয়াত শিৱসাগৰ চিকিৎসা মহাবিদ্যালয়খন এই সমষ্টিত নিৰ্মাণ কৰিব আৰু সেই অনুসৰি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ভাৰ্চুৱেলী ন মাৰ্চত সেই আধাৰশিলা কৰিলে তাৰ পিছত বৰ্তমান আৰু বহুকেইটা প্ৰকল্পৰ আধাৰশিলা কৰিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই স্থানৰ পৰা অহা বাৰ মাৰ্চত